গুৱাহাটীৰ বীৰকুছিত মুকলি কৰা হয় অগ্ৰণী শৈক্ষিক প্ৰতিষ্ঠান ব্ৰাইট টু ব্ৰিলিয়েন্সিৰ নতুন শাখা। সুদীৰ্ঘ দিন ধৰি শিক্ষাৰ্থীসকলক কম্পিউটাৰ শিক্ষা আৰু বিত্তায়তনিক দিশত সেৱা আগবঢ়াই আহিছে এই প্ৰতিষ্ঠানটোৱে। প্ৰতিষ্ঠানটোৰ হাতগাঁও আৰু সোণাপুৰতো আছে শাখা। প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া শিক্ষাৰ্থীসকলকো শিক্ষা প্ৰদান কৰি আহিছে প্ৰতিষ্ঠানটোৱে। শেহতীয়াকৈ স্মাৰ্ট ষ্টাডিজৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে শৈক্ষিক প্ৰতিষ্ঠানটোৱে। শিক্ষাৰ্থীসকলৰ বাবে হোম টিউটৰৰ ব্যৱস্থাও গ্ৰহণ কৰিছে ব্ৰাইট টু ব্ৰিলিয়েন্সিয়ে। উল্লেখ যে ৰাজ্যৰ শৈক্ষিক খণ্ডত এক নৱজাগৰণৰ সূচনাৰ উদ্দেশ্যে 2015 চনত প্ৰতিষ্ঠা হৈছিল ব্ৰাইট টু ব্ৰিলিয়েন্সি। জানে আমাৰ অলৰেডি সাতগাঁৱত হেড অফিচ আছে আমাৰ বি টু বিৰ আৰু সোণাপুৰত ব্ৰাঞ্চ আছে আৰু লগতে ইয়াতে আমি বীৰকুছিত এতিয়া নতুন ব্ৰাঞ্চ এটা খুলিলোঁ। যিহেতু ইয়াৰে বহুত ষ্টুডেণ্টে মানে বাহিৰত পঢ়িব যায় আমি চালোঁ সিহঁতৰ প্ৰব্লেমছবোৰ চালোঁ তে আমি চেষ্টা কৰিলোঁ যে ইয়াতে আমি এটা নিউ এটা ব্ৰাঞ্চ খুলিলোঁ। খুলি মেলি আৰু ধৰি লওক আমাৰ স্কিল ডেভেলপমেণ্টৰো ক্লাছেছবোৰ হয় য'ত কম্পিউটাৰ স্কিলছৰ আমাৰ প্ৰভাইড কৰা যায়, যোনটো 3 মান্থ 6 মান্থ এণ্ড 1 ইয়াৰৰ আমি কোৰ্ছ প্ৰভাইড কৰোঁ। যিহেতু গভৰ্ণমেণ্ট জবো কেনে বাচ্চাকেইটাৰ মানে বহুতে ভাল হয় আৰু লগতে আমি চেষ্টা কৰি আছোঁ যে আমি কম এফৰ্ডেবল কোচিং বনাই আছোঁ যিহেতু বীৰকুছিত গোটেইখিনি ষ্টুডেণ্টক কেনে আমাৰ গোটেইখিনি সুবিধাখিনি যেন পায় আৰু। চ' একচুৱেলি ব্ৰাইট টু ব্ৰিলিয়েন্সি অলৰেডি আমাৰ হাতগাঁও এণ্ড সোণাপুৰত অলৰেডি চলি আছে। চ' যিহেতু আমি দেখিছোঁ যে আমাৰ যোনটো বীৰকুছি এৰিয়া হয় নাৰেঙ্গী যোনটো বীৰকুছি বুলি কয় আৰু বীৰকুছি এৰিয়াটোত ভালেখিনি ষ্টুডেণ্টছৰ প্ৰব্লেম হৈ আছে, বহুত ষ্টুডেণ্টছে প্ৰব্লেম ফেচ কৰি আছে আৰু যদি এনেকৈ ট্ৰান্সপৰ্টেশ্যনত প্ৰব্লেম পায় ষ্টুডেণ্টছে, বহুত দূৰৰ দূৰলৈ যাব লাগে ষ্টুডেণ্টছে, তেতিয়াহ'লে ষ্টুডেণ্টছবিলাকে টাইম কেনেকৈ ছেভ কৰিব? প্ৰথম প্ৰব্লেমটো আমি সেইটো চালোঁ আৰু যদি টাইম ছেভ কৰিব নোৱাৰে টাইম ইউটিলাইজ কেনেকৈ কৰিব পঢ়াত? চ' সেইকাৰণে আমি ভাবিলোঁ যে ব্ৰাইট টু ব্ৰিলিয়েন্সি অলৰেডি হাতগাঁও সোণাপুৰত আছে, চ' বীৰকুছিত কিয় হ'ব নোৱাৰে? চ' সেইকাৰণে আমি বীৰকুছিতো আমাৰ আজি নিউলি অ'পেনিং কৰিলোঁ। আমাৰ যিখিনি টিচাৰ্ছ আছে ইয়াতে টিচাৰ্ছখিনি সঁচাকৈ বহুত এক্সেলেঞ্চ টিচাৰ্ছ প্লাছ ট্ৰেইন টিচাৰ্ছ হয় আৰু চ' উই আৰ এক্সপেক্টিং, আমি আশা কৰিছোঁ যাতে নিয়াৰ ফিউচাৰত আমি ভাল কোৱালিটি নলেজ উইথ ষ্টুডেণ্টছ গ্ৰ'থ আৰু সিহঁতৰ যিটো প্ৰফেশ্যন থাকে আৰ্টছ কমাৰ্চ চায়েন্স তিনিওটা প্ৰফেশ্যনত আমি যেনেকৈ আমি কি আগুৱাই নিয়াত আমি সহায় কৰোঁ।